ছাত্ৰীসকল যোৱা ভিডিঅ'টোত মই আলোচনা কৰিছিলোঁ কেনেকৈ আমাৰ সেই আধুনিক পৰ্যায়ৰ তালিকাখন আৱিষ্কৃত হৈছিলে। এতিয়া মই আজি এই ভিডিঅ'টোত তোমালোকৰ আগত আলোচনা কৰিবলৈ ওলাইছোঁ আধুনিক পৰ্যায়ৰ তালিকাত মৌলসমূহৰ ধৰ্মসমূহৰ পৰিৱৰ্তনৰ যিটো প্ৰৱণতা কিদৰে হ'ব পাৰে সেইটোৰ ওপৰত মই এতিয়া এই ভিডিঅ'টোত আলোচনা কৰিম। এতিয়া আমি আলোচনা কৰিম প্ৰথমে যোগ্যতাৰ ওপৰত। যোগ্যতাৰ তোমালোকৰ যিটো কনচেপ্ট আছিলে অলৰেডি তোমালোকে ক্লাছ নাইনত পঢ়ি আছা, তথাপিও মই অলপ তাকে অলপ বহলভাৱে ক'বলৈ আগবাঢ়িছোঁ। ধৰা এতিয়া যোগ্যতা মানে কি? যোগ্যতা মানে হৈছে এটা মৌলৈ কিমান ইলেক্ট্ৰন ত্যাগ কৰি বা কিমান ইলেক্ট্ৰন গ্ৰহণ কৰি সুস্থিৰ অৱস্থা লাভ কৰিব পাৰে সেইটোকে আমি যোগ্যতা বুলি জানো। এতিয়া যোগ্যতা আমি কেনেধৰণে নিৰ্ধাৰণ কৰিব পাৰোঁ? ধৰি লওঁ এটা এক্সাম্পল তোমালোকে লোৱা। ধৰা আমি যদি ধৰি লওঁ ছডিয়ামক, ছডিয়ামৰ আমি জানো পাৰমাণৱিক সংখ্যাটো হৈছে ইলেভেন। এতিয়া ইলেভেন যেতিয়া পাৰমাণৱিক সংখ্যা, আমি সেইটো ইলেক্ট্ৰনীয় বিন্যাস যদি লিখিবলৈ যাওঁ তেতিয়া আমি দেখিম ইলেক্ট্ৰনীয় বিন্যাসটো হ'ব 2.8.1। এতিয়া সেই ছডিয়াম মৌলটোৱে কেইটা ইলেক্ট্ৰন এৰিলে সুস্থিৰ অৱস্থা লাভ কৰিব? এতিয়া ইলেক্ট্ৰন কেতিয়া এৰিব পাৰিব বা কোনটো ইলেক্ট্ৰন এৰিব পাৰিব? যিটো বহিঃকক্ষত ইলেক্ট্ৰন উপস্থিত থাকে সেই ইলেক্ট্ৰনটোহে সেই মৌলটোৱে এৰিব পাৰে, বা কোনো ইলেক্ট্ৰন গ্ৰহণ কৰিবলৈ হ'লেও বহিঃকক্ষতহে গ্ৰহণ কৰিব লাগিব। এতিয়া যদি আমি ছডিয়ামটো লওঁ, ছডিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল 2.8.1 বা 2.8.1। এতিয়া ছডিয়ামে সুস্থিৰ অৱস্থা লাভ কৰিবলৈ হ'লে বহিঃকক্ষত যিটো এটা ইলেক্ট্ৰন আছে সেই ইলেক্ট্ৰনটো যদি এৰি দিয়ে তেতিয়া বহিঃকক্ষত থাকিব আঠটা ইলেক্ট্ৰন, যিটো আমাৰ অষ্টকৰ যিটো নিয়ম আছিলে সেই নিয়মটো মানি চলিব। সেইকাৰণে ছডিয়ামৰ যোগ্যতা হ'ব 1। এতিয়া আমি এটা যদি বেলেগ এটা উদাহৰণ ধৰোঁ, ধৰা ছালফাৰ। ছালফাৰৰ পাৰমাণৱিক সংখ্যাটো হৈছে 16। 16 যদি পাৰমাণৱিক সংখ্যা হয় তেতিয়া তাৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2.8.6 হ'ব। এতিয়া ছালফাৰে ইলেক্ট্ৰন এৰি মানে ছালফাৰে ইলেক্ট্ৰন গ্ৰহণ কৰিব, সেইটো যদি আমি চাবলৈ যাওঁ, ছালফাৰে সুস্থিৰ অৱস্থা লাভ কৰিবলৈ হ'লে যদি আমি ইলেক্ট্ৰনীয় বিন্যাসৰ পৰা চাওঁ তেতিয়া 6টা ইলেক্ট্ৰন ত্যাগ কৰিলেহে সুস্থিৰ অৱস্থা লাভ কৰিব। কিন্তু ছালফাৰে সুস্থিৰ অৱস্থা লাভ কৰিবলৈ হ'লে যদি আমি এনেকৈ যদি চাওঁ, বহিঃকক্ষত আছে 6টা ইলেক্ট্ৰন, যদি আৰু 2টা ইলেক্ট্ৰন লৈ লয় তেতিয়াও ছালফাৰে সুস্থিৰ অৱস্থা লাভ কৰিব। মানে অৰ্থাৎ তোমাৰ যিটো অষ্টকৰ নিয়ম আছে সেই অষ্টকৰ নিয়মটো মানি চলিব। সেইকাৰণে ছালফাৰৰ যোগ্যতা হ'ব 2। জৈৱিক তালিকাত যদি মৌলসমূহৰ যোগ্যতাসমূহ চাবলৈ যাওঁ তেতিয়া তোমালোকে চাবা বৰ্গ একত যিখিনি মৌল আছে সকলোৰে যোগ্যতা একেই হ'ব। মানে বৰ্গ একত যিখিনি মৌল আছে সকলোৰে যোগ্যতা 1 হ'ব, বৰ্গ 2ত যিখিনি আছে সকলোৰে যোগ্যতা 2 হ'ব। মানে একেটা বৰ্গত থাকিলে সদায় যোগ্যতাৰ সংখ্যা একেই হ'ব। যদি আমি এটা পৰ্যায়ত বাওঁফালৰ পৰা সোঁফাললৈ যদি গৈ থাকোঁ তেতিয়া প্ৰথমতে কি হ'ব, গ্ৰেজুৱেলি কি হ'ব, তাৰ যিটো যোগ্যতা সংখ্যা সেই সংখ্যাটো ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি গৈ এটা সময়ত সেই যেতিয়া বাঢ়িব আকৌ লাহে লাহে কি হ'ব, যোগ্যতা সংখ্যাটো কমিবলৈ ধৰিব। যদি আমি পৰ্যায় সংখ্যা 2ত চাওঁ তেতিয়া লিথিয়ামৰ যোগ্যতা 1, তাৰ পিছৰ মৌলটোৰ যোগ্যতা 2, তাৰ পিছৰটো 3, তাৰ পিছৰটো হ'ব 4, তাৰ পিছত 3, 2, 1কে যোগ্যতা সংখ্যাটো ক্ৰমান্বয়ে সৰু হৈ আহিব। এতিয়া আমি তাৰ পৰা দেখিলোঁ যে একেটা বৰ্গত যদি মৌলসমূহ থাকে সেই মৌলসমূহৰ যোগ্যতা সদায় একেই হ'ব, আৰু যদি আমি এটা পৰ্যায়ত চাওঁ ক্ৰমান্বয়ে প্ৰথমতে যোগ্যতা সংখ্যা বাঢ়ি যাব আৰু অৱশেষত সেই যোগ্যতা সংখ্যাটো কমি কমি গৈ থাকিব। তাৰপিছত তোমালোকৰ লগত মই ডিছকাশ্যন কৰিম এটা টপিক আছে, সেইটো হৈছে পাৰমাণৱিক আকাৰ। এতিয়া পাৰমাণৱিক আকাৰ যেতিয়া আমি এটা বৰ্গত ওপৰ বা তললৈ যেতিয়া আহিম বা এটা পৰ্যায়ত যেতিয়া আমি বাওঁফালৰ পৰা সোঁফালে যাম তেতিয়া সেই মৌলসমূহৰ পাৰমাণৱিক আকাৰটো বাঢ়িবনে কমিব সেইটোৰ ওপৰত আমি এতিয়া আলোচনা কৰিম। পাৰমাণৱিক আকাৰ বাঢ়িবনে কমিব সেইটো নিৰ্ধাৰণ কৰিব পাৰমাণৱিক ব্যাসাৰ্ধৰ ওপৰত। এতিয়া পাৰমাণৱিক ব্যাসাৰ্ধ মানে কি? ধৰা আমি এটা মৌলত থকা ইলেক্ট্ৰনখিনি যদি বিভিন্ন কক্ষত আমি যদি উপস্থাপন কৰিবলৈ যাওঁ, ধৰা আমি এটা এক্সাম্পল ল'লোঁ অক্সিজেন। অক্সিজেনৰ পাৰমাণৱিক সংখ্যা হৈছে 8, তেতিয়াহ'লে ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2.6। আৰু সেই ইলেক্ট্ৰনখিনি যেতিয়া আমি বিভিন্ন কক্ষত উপস্থাপন কৰিবলৈ যাম তেতিয়া তোমালোকে দেখিবা প্ৰথম কক্ষত আমাৰ থাকিব ইলেক্ট্ৰনৰ সংখ্যা 2টা আৰু অন্তিম কক্ষত ইলেক্ট্ৰনৰ সংখ্যা থাকিব 6টা।
আৰু পাৰমাণৱিক ব্যাসার্ধ মানে হৈছে সেই নিউক্লিয়াসৰ পৰা বহিঃতম কক্ষলৈ যিখন দূৰত্ব সেই দূৰত্ব খিনিকে আমি পাৰমাণৱিক ব্যাসার্ধ বুলি কওঁ আৰু সেই পাৰমাণৱিক ব্যাসার্ধৰ ওপৰতে আমি সেই পাৰমাণৱিক আকাৰটো নিৰ্ধাৰণ কৰিব পাৰো আমি পাৰমাণৱিক আকাৰ যদি এটা বৰ্গত চাবলৈ যাওঁ ওপৰ বা তললৈ আহিলে পাৰমাণৱিক ব্যাসার্ধটো বা পাৰমাণৱিক আকাৰটো কমিবনে বাঢ়িব সেইটো যদি আমি চাওঁ ধৰা লিথিয়াম লিথিয়ামৰ পাৰমাণৱিক সংখ্যা হৈছে 3 সোডিয়ামৰ হৈছে 11 যিমানে আমি ওপৰ বা তললৈ আহি আছো সিমানে পাৰমাণৱিক সংখ্যাটো বাঢ়ি বাঢ়ি গৈছে পাৰমাণৱিক সংখ্যা বাঢ়ি যোৱা মানে কি হ'ব তোমাৰ কক্ষৰ সংখ্যাটো ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি গৈ থাকিব আৰু কক্ষৰ সংখ্যা যিমানে বাঢ়ি বাঢ়ি গৈ থাকিব নিউক্লিয়াসৰ পৰা দূৰত্বটো সিমানে বাঢ়ি যাব অৰ্থাৎ ওপৰ বা তললৈ আমি যেতিয়া আহিম ক্ৰমান্বয়ে এটা মূলৰ পৰা ইটো মূললৈ পাৰমাণৱিক যিটো আকাৰ সেই আকাৰটো ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া আমি সাম পৰ্যায়তা যেতিয়া আমি এটাৰ পিছপৰা ইটো মললৈ যেতিয়া গৈ থাকিম মানে যেতিয়া আমি বাওঁফালৰ পৰা সোঁফালে গৈ থাকিম পাৰমাণৱিক আকাৰটো ক্ৰমান্বয়ে বাঢ়ি যাব নে কমি যাব সেইটো এতিয়া ধৰা আমি পৰ্যায় সংখ্যা 2 ল'লোঁ পৰ্যায় সংখ্যাত আছে লিথিয়াম বেৰিলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্লৰিন আৰু নিয়ন এতিয়া যেতিয়া আমি বাওঁফালৰ পৰা সোঁফালে ক্ৰমান্বয়ে যিমানে গৈ থাকিম সিমানেই পাৰমাণৱিক সংখ্যাটো বাঢ়ি বাঢ়ি গৈ থাকিব পাৰমাণৱিক সংখ্যা যিমানে বাঢ়ি বাঢ়ি গৈ থাকিব বহিঃকক্ষৰ ইলেক্ট্ৰনৰ সংখ্যাও বাঢ়ি গৈ থাকিব আৰু বহিঃকক্ষৰ ইলেক্ট্ৰনৰ সংখ্যা যিমান বাঢ়ি যাব সিমানে নিউক্লিয়াসৰ আধানৰ পৰিমাণটো বাঢ়ি বাঢ়ি গৈ থাকিব আৰু যিমান নিউক্লিয় আধান বাঢ়িব সিমানেই নিউক্লিয়াসৰ পৰা আকৰ্ষণীয় বলটো বাঢ়িব আৰু আকৰ্ষণীয় বলটো বাঢ়ি অহা মানে পাৰমাণৱিক যিটো ব্যাসার্ধ বা পাৰমাণৱিক আকাৰটো ক্ৰমান্বয়ে সৰু সৰু হৈ গৈ থাকিব তেতিয়া আমি গম পালোঁ যে এটা পৰ্যায়ত যেতিয়া আমি বাওঁফালৰ পৰা সোঁফাললৈ যাম ক্ৰমান্বয়ে পাৰমাণৱিক ব্যাসার্ধ ক্ৰমান্বয়ে সৰু হৈ গৈ থাকিব ডিছকাশ্যন কৰিম সেই আধুনিক পৰ্যায়ৰ তালিকাত থকা যিখিনি ধাতু আছে সেই ধাতুখিনিৰ ধাতুবীয় ধৰ্ম কেনেকৈ পৰিৱৰ্তন হয় যদি আমি এটা বৰ্গ লওঁ ধৰি লোৱা তোমালোকে বৰ্গ 1 লৈছা বৰ্গ 1ত লিথিয়াম ছডিয়াম পটেছিয়াম ৰুবিডিয়াম সেই মৌলখিনি আছে এতিয়া আমি ওপৰৰ পৰা তললৈ যেতিয়া আহিম ক্ৰমান্বয়ে কি হ'ব পাৰমাণৱিক আকাৰটো বাঢ়ি বাঢ়ি গৈ থাকিব পাৰমাণৱিক আকাৰ বাঢ়ি যোৱা মানে কক্ষৰ সংখ্যা বাঢ়ি যোৱা আৰু কক্ষৰ সংখ্যা বাঢ়ি যোৱা মানে নিউক্লিয়াসৰ পৰা যিটো আকৰ্ষণীয় বল সিমানেই কমি যোৱা আৰু আকৰ্ষণীয় বল কমি যোৱাৰ লগে লগে আমি দেখিম যে ওপৰ বা তললৈ যেতিয়া আহিম তলত থকা মৌলটোৰ বহিঃতম কক্ষত যিটো ইলেক্ট্ৰন উপস্থিত আছে সেইটো সহজে আঁতৰি যাব আৰু যিমান সোনকালে ইলেক্ট্ৰন এটা বহিঃকক্ষৰ পৰা আঁতৰি যাব সিমানেই তাৰ ধাতৱীয় ধৰ্মটো বাঢ়ি যাব মানে আমি গম পালোঁ এটা বৰ্গত ওপৰ বা তললৈ যিমানেই আহিম সিমানেই তাৰ ধাতৱীয় ধৰ্মটো বাঢ়ি গৈ থাকিব এই অধ্যায়ৰ পৰৱৰ্তী টপিকখিনি মোৰ নেক্সট ভিডিঅ'ত তোমালোকৰ লগত আলোচনা কৰিম ধন্যবাদ